স্কুল যাব ওলাইছা? তুমি স্কুল যাবা? মাইনু আহিছে ন? আমাৰ ঘৰত চবৰে গা বেয়া জানেনে, ল'ৰাৰো গা বেয়া একদম। তথাপিতো পৰীক্ষা যিহেতুকে সি যাব লাগিব। কি আছে বেগত? কি আছে? নোলাবা, কিতাপ নোলাবা, থৈ দিয়া। তাৰো গা বেয়া একদম। তথাপিতো মই পৰীক্ষাটো দিবই লাগিব। তাৰ হাফেলি চলি আছে আৰু আমাৰ চবৰে একদম চৰ্দি কাহ একদম নুগুচাই হৈছে মানে এইকেইদিন। কি খবৰ? মোৰ গা বেয়া। মোৰ গা বেয়া, স্কুলৰ নামত একদম বলিয়া, স্কুল যাবই মানে আৰু, স্কুল যাবই মানে ৰেডি স্কুল যাবৰ কাৰণে। দেখিছেনে ল'ৰা, তাৰ গা একদম বেয়া। দেখিছেনে কেনেকৈ আছে একদম, মোৰ নিজৰে বেয়া লাগি আছে, মোৰো গা বেয়া। আমাৰ গোটেইবিলাকৰ ঘৰৰ একদম কাহ চৰ্দি। এইকাৰণে মই আগৰ ভিডিঅ' এটাই আছে, এটা আছে বাৰু, বেছি নাই, দিবৰ কাৰণে মই দিবই পৰা নাই। স্কুল যাবানে তুমি? স্কুল যা, কৈ দিয়া। স্কুল যাবানে তুমি, কৈ দিয়া। স্কুল যাবা নাই, কৈ দিয়া। মামা এইটো কোন? পাপা? পাপা আৰু মামা? পাপা আৰু মামা, তুমি জানা? পাপা, আছে পাপা, আছে মামা ন? আছে পাপা, আছে পাপা, পাপা আছে হয় নেকি? আইঅ পাপা, পাপা বিজি হৈ আছে। সবকে বাই বাই দি দিয়া, ক'ম পৰীক্ষা দিব যাওঁ। বাই বাই, থেংক ইউ দিয়া।